ইফালে করোনা মহামারী সন্ত্রাস, নাজিরা অঞ্চলটো করোনা মহামারী সন্ত্রাসত জড়িত হলেই তার পাছতে আহিছে এনকেফ্লাইটিস, জাপানিজ এনকেফ্লাইটিসত আজি জোনাকী গগৈ নামৰ এগৰাকী মহিলাৰ মৃত্যু মুখত পৰিছে। আৰু যিহেতু তেওঁৰ প্ৰায় 65 বছৰ বয়সৰ হয় বুলি আমি জানিবলৈ পাইছোঁ, আৰু তেখেত এতিয়া জাপানিজ এনকেফ্লাইটিস ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে বুলি জানিবলৈ পাইছোঁ। আৰু আমি আজি এই চানবচা গাঁৱৰ, নাজিৰা চানবচাৰ অঞ্চলৰ এইগৰাকী মহিলা আজি মৃত্যুমুখত পৰে। বিশেষকৈ নাজিৰা অঞ্চলটোত বৰ্তমান সময়লৈকে তিনিজন ব্যক্তি আজি এই জাপানিজ এনকেফ্লাইটিস ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে বুলি আমি জানিবলৈ পাইছোঁ। আৰু এই সন্দৰ্ভত এজন স্থানীয় যুৱক আছে, আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। আচলতে আমাৰ নাজিৰাৰ যিহেতু কৰোণাৰ পিছতে এতিয়া জাপানিজ এনকেফ্লাইটিস আহিছে, এই ক্ষেত্ৰত ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে, মৃত্যুমুখত পৰিছে, এই সন্দৰ্ভত কি কওঁ? আজি আপুনি দেখিবলৈ পাইছে যে চানবচা গাঁৱৰ নিবাসী জোনাকী গগৈ নামৰ এগৰাকী মহিলাই জাপানিজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে। ইয়াৰ উপৰিও নাজিৰাৰ কেইবাগৰাকী ব্যক্তি এই জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে। আমি গতিকে প্ৰশাসন তথা স্বাস্থ্য বিভাগক এটাই অনুৰোধ জনাব বিচাৰিছোঁ যে তেওঁলোকে আহি পেলাই এই অঞ্চলবিলাক পৰ্যবেক্ষণ কৰি আহি লৈ পেলাই পৰ্যবেক্ষণ কৰি ৰাইজক সজাগ কৰিব লাগে, আৰু ইয়াত মানে ফগিঙৰ ব্যৱস্থা কৰিব লাগে, কি ধৰণে মানে এই ৰোগটোৰ পৰা মানুহে নিৰাময় পাব পাৰি তাৰ ওপৰত মানে এক বিহিত ব্যৱস্থা ল'বৰ বাবে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা অনুৰোধ জনাইছোঁ।